লৈ আহিছোঁ ৰাজ্যৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ডাঙৰ খবৰ মেট্ৰিকৰ ৰিজাল্টটোক লৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব ইতিমধ্যে গঠন কৰি দিয়া নজনীয়া কমিটিৰ দ্বিতীয়খন বৈঠক অনুষ্ঠিত হয় বৃহস্পতিবাৰে দিনৰ এঘাৰ বজাৰ পৰা অনুষ্ঠিত হৈছিল এই বৈঠকখন এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত নাথাকিব শীৰ্শ দহটা স্থান এই সিদ্ধান্ত লোৱা হৈছে বৈঠকখনত নৱম আৰু দশম শ্ৰেণীৰ পূৰ্বৰ নম্বৰৰ ভিত্তিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ চূড়ান্ত ফলাফল ঘোষণা কৰা হ'ব বিদ্যালয়সমূহত এই পৰীক্ষাৰ নম্বৰৰ তথ্য মজুত আছে বৈঠকত চূড়ান্ত হ'ল ফলাফল ঘোষণাৰ আৰ্হি ছাত্ৰ ছাত্ৰীক উপযুক্ত নম্বৰ প্ৰদানৰ ক্ষেত্ৰত বঞ্চিত কৰা নহয় নজনীয়া কমিটীয়ে প্ৰস্তুত কৰা প্ৰতিবেদন দাখিল কৰিব শিক্ষামন্ত্ৰীক কমিটিখনে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণাৰ বাবে আন ৰাজ্যৰ ফলাফল ঘোষণাৰ আৰ্হিক অনুসৰণ কৰিছে এইটো ভিডিঅ'ত এইখিনিয়ে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব